Hello students and welcome to the official channel of 24/7 Northeast. So 24/7 Northeast official YouTube channel with me Shubham sir, your English faculty here at 24/7 Northeast. Apex Bank পৰীক্ষা সমুখত এটা বহুত গুৰুত্বপূৰ্ণ এটা ব্যাংকিং চাকৰি পৰীক্ষা এই Apex Bank পৰীক্ষাৰ বাবে ইংৰাজী সাবজেক্টত আপোনালোকৰ যি প্ৰশ্ন কেবিধ আহিব সেই প্ৰশ্ন কেবিধৰ এখন প্ৰশ্ন কাকত আজি চাবলৈ গৈছো এখন মডেল পেপাৰ নম্বৰ 2 ইয়াৰ আগতে আমাৰ মডেল পেপাৰ এটা ক্লাস গৈছে এই মডেল পেপাৰ 2 ক্লাস 2 স্টাৰ্ট কৰিবলৈ লৈছো চাওক আজিৰ এই ক্লাসটো কেনেকুৱা ধৰণৰ প্ৰশ্ন আছে আমাৰ সমুখত আমি এটেম্প্ট কৰো আৰু শুদ্ধভাৱে গুটেই গেটা কোৱেশ্চনছ সলভ কৰিবলৈ সকলো একেলগে প্ৰচেষ্টা কৰো মই কোৱেশ্চনছ কেটাৰ লগতে আপোনালোকক description kita disam প্ৰত্যেকটো কোৱেশ্চন কেনেকুৱা বিধৰ হয় আৰু তাতে কি কি এপ্লিকেশনস আছে কি কি কনসেপ্টস আৰু টপিকস এপ্লাইড হৈ আছে প্ৰত্যেকটো কোৱেশ্চন মই আপোনালোকক বুজাই দিম খুবে এটা ইন্টাৰেষ্টিং ক্লাস হ'বলৈ গৈছে খুবে এটা আপোনালোকে শিকিব পৰা এটা ক্লাস এটা হ'বলৈ গৈছে লেটস গেট started with the first question সন্ধিয়া 5টা বজাৰ যি আমাৰ ইংৰাজী ক্লাস তাৰে আজিৰ প্ৰথমটো প্ৰশ্ন চাও কোৱেশ্চনটো ডিৰেকচনটো দি আছে ইয়াতে আমাৰ সমুখত যে read each sentence to find out whether there is any grammatical error in it the error if any will be in one part of the sentence the number of that part will be the answer if there is no error mark e as the answer আৰু punctuation errors ignore কৰিবলৈ কৈছে তাৰ মানে আমাক প্ৰশ্ন এটা দিয়া হ'ব যে বাক্য এটা দিয়া থাকিব প্ৰশ্নটো হিচাপে বাক্যটো বিভাজন কৰি দিয়া থাকিব বাক্যটো তাতে কোনবা এটা অংশত বাক্যটো কোনবা এটা বিভাজিত অংশত কিবা এটা ত্ৰুটি থাকিব সেই ত্ৰুটিটো কোড আছে হেতু আমি চিনাক্তকৰণ কৰি সেই নম্বৰটো যোনটো সেই অংশটোৰ নম্বৰটো হয় হেতু আনসাৰ বুলি কৈ দিব লাগে আৰু যদি একো এৰৰ নাই একো ত্ৰুটি নাই একো ভুল নাই সব ঠিকই আছে বাক্যটো তেনেহলে আমাৰ হাতত এটা অপচন থাকিব অপচন ই হেতু আমি আনসাৰ বুলি ক'ব লাগে সো ইয়াতে প্ৰথম বাক্যটি চাও আমি under the terms of the new deal the channel can broadcast the next cricket tournament to be played among India and Australia এইটো বাক্য দিয়া হৈছে আৰু যদি একো এৰৰ নাই অপচন ই টো আছে আমাৰ হাতত নো এৰৰ বুলিও কৈ দিব পাৰিম আৰু যদি কৰবাত কিবা এৰৰ আছে a b c d ৰ ভিতৰত এইকেটা অংশৰ ভিতৰত কোনটো বাক্যাংশত বাক্যটোৰ কোনটো অংশত ভুলটো আছে আমাক হেতু লাগে সো let's go students let's see which would be the right answer here let's get started everybody let's see your answers live chat answers খিনি মই এতিয়া চেক কৰো কোনে কি কৈছে আৰু যোনে যোনে ৰেকৰ্ডড চাইছে আপোনালোকেও ট্ৰাই কৰক একদম সঠিকভাৱে যাতে উত্তৰকেইটা আপোনালোকে বাছনি কৰিব পাৰে প্ৰেক্টিস কিমানখিনি হৈছে গম পোৱা যাব এনেকুৱা ধৰণৰ মডেল পেপাৰছ আৰু মক টেষ্ট কোৱেশ্চনছ বিলাকতে সো প্ৰেক্টিস যদি কৰি আছে কনসেপ্টছ বোৰ যদি ষ্টাডি কৰিছে ক্লাसेस বোৰ চাইছে আপোনালোকে বুজি গৈ আছে কনসেপ্টছ বোৰ তেনেহলে এনেকুৱা ধৰণৰ কোৱেশ্চনছ বোৰ আপোনালোকৰ একদম পটাপট আনসাৰছ লব মুখতেই থাকিব আনসাৰছ বোৰ ইয়াতে একদম সিম্পল এৰৰ এটা আছে নহয় জানো বহুত সিম্পল এৰৰ এটা আছে বাক্যটোত হেতু হৈছে দুখন দেশৰ মাজত ম্যাচ এখনৰ কথা কৈ আছে যে টুৰ্নামেন্ট এই ক্ৰিকেট টুৰ্নামেন্টটো দুখন দেশৰ মাজত হ'বলৈ গৈছে দুখন দেশ মুখামুখি হ'ব এই টুৰ্নামেন্টত সো therefore মই এনেকুৱা ক্ষেত্ৰত when it's a comparison between two or it's a match between two এনেকুৱা ধৰণৰ সিচুৱেশনত মই ইন্ডিয়া ভাৰ্সেস অস্ট্ৰেলিয়া কৈছে ইন্ডিয়া ভাৰ্সেস অস্ট্ৰেলিয়া জাতীয় সিচুৱেশনত অকল দুখন কান্ট্ৰিৰ কথা কৈ আছো ন এখন ইন্ডিয়া এখন অস্ট্ৰেলিয়া দুখন দেশৰ মাজত বুলি যেতিয়া কম between India and Australia বুলি কম India versus Australia tournament is to be played between India and Australia among বুলি নকও among তেতিয়াহে কোৱা হ'ব যেতিয়া কেইবাখন কান্ট্ৰিজ থাকিব ধৰিলো গুটেই সাউথ ইষ্ট এছিয়ান কান্ট্ৰিজ কিখন একলগ কৰি পেলাই এখন টুৰ্নামেন্ট খেলাইছো এতিয়া এইটো বছৰত ইউৰো কাপ আহি আছে আমাৰ ইউৰো কাপত কি হয় this tournament the Euro Cup tournament is played among the European footballing nations তেতিয়া among কম কাৰণ কেইবাখন ইউৰোপিয়ান কান্ট্ৰিজ যাতে এসোসিয়েটেড হৈছে এই ফুটবল কাপ টুৰ্নামেন্টত কিন্তু এখন টুৰ্নামেন্ট যত অকল দুখন দেশৰ মাজতহে ম্যাচবোৰ হ'ব তাতে among কবলে না যাও তাতে between India and Australia কম so therefore among অৰ জায়গাত ইয়াতে between লিখিব লাগে ইয়াতে আমাক between লিখি দিব কোৱা নাই এৰৰটো কাৰেক্ট কৰিব দিবলৈ কোৱা নাই কিন্তু মই তথাপি কাৰেক্ট কৰি দিছো যাতে আপোনালোকে নলেজটো থাকে হাতত যাতে কি কাৰেকচন কৰিব লাগে কিন্তু আমাক জাস্ট ডিটেক্ট কৰিব লাগিছে এৰৰটো ক'ত আছে ইয়াতে আছে this is which part c বুলি ক'লে ভুল হৈ যাব এই পাৰ্টটো হৈছে part D. So my answer is this D. Clear? Coming to the next one, question number 2. Let's see the next question. In order to streamline the movement of vehicles during the festival, traffic police have chalked out diversion plans. Okay. Yat kot ki error ase. Basoni kori uliok.
Is there any error in this sentence? If yes, figure out where. And also figure out how you would correct it. Yes, those of you joining in live, নাই recorded session নহয়, live session হয়, start কৰোঁতে দেৰি হৈছে আজি। মোৰ এণ্ডত দেৰি আছিলে আজি। Family emergency এটা আছিলে, so start কৰোঁতে দেৰি হ'ল। But no, it's not a recorded session, it is a live session. Those of you joining in live, welcome to the live session. Those of you watching recorded, for you it wouldn't matter. You will get the full class anyway. Jintu Moni Deka. Apuni gutekhini classes recorded pabo Jintu. All of the classes that have been taken will be recorded, are already recorded, are available on the app. Jodi apuni kiba karonot dekha poa nai, keteba apunar app to dhori lok বহু দিন apuni khula nai, hetu karone keteba tenekwa khetrot issue dibo pare, apuni bele eko koribo lage, apuni jate helpline number eta dia ase appot. Just call the technical team. Technical team to eta call korok, apunar most probably CID to khujibo. Tamane apuni purchase korte batch to join korte, juntu apuni ID paisile, apunar particular eta specific ID disile apunar karone, he ID to bisaribo. Hetu apuni apunar he purchase korte juntu mail ba SMS paisile tate pabo. Hetu আপোনালোকে জনাবলগীয়া হ'ব পাৰে। That's it. And আপোনাৰ যি ইস্যু হৈছে আপোনাৰ এণ্ডত এপত সেই গুটেখিনি টেকনিক্যাল টিমে ৰেক্টিফাই কৰি দিয়ে। So it's a very simple process. আপোনাৰ এনেকুৱা ইস্যুজৰ কাৰণেও টেকনিক্যাল টিম ৰেডি হৈ আছে, গুটেখিনি সেটআপ কৰি থোৱাই আছে যাতে ষ্টুডেণ্টছৰ একো অসুবিধা নহয়। So আপুনি যদি অসুবিধা পাইছে, আপুনি এনে ৰখি নাথাকিব, আপুনি জাষ্ট টেকনিক্যাল টিমক এটা কল কৰক, হেল্পলাইন নম্বৰটো এটা কল কৰি দিয়ক। ৰাইট, ক্লিয়াৰ? Take a look at the sentence again. अच्छे से सभी लोग, in order to streamline the movement of vehicles during the festival, traffic police have chalked out diversion plans. কি হ'ব answer do? ইয়াতে একো error নাই. This sentence is completely fine. This sentence is completely fine, right? There's no error in this sentence. ইয়াতে একো error নাই. গোটেই sentence-ও ঠিকে আছে. So মই ই বুলি ইয়াতে নিশ্চিন্ত মনে ক'ব পাৰো যে এইটো বাক্যত একো ভুল নাই, একো grammatical error nai, there's no error in this entire sentence, right? Clear? Coming to the next one, question number 3. Take a look at this one. Economy based sentence eta dise, economy pro news uthayona nisna hoise, economic section pro from the newspaper. In the union budget of 2002-2003, much of the problems related to human development have not been properly addressed. ভালকৈ একদম ভালকৈ আপোনালোকে ইন ডিটেইলছ words কেটা সেটআপ পাতি সব ঠিকে আছে, সেন্টেন্সটো গঠন স্ট্রাকচার সব ঠিকে আছে, শব্দবোৰৰ যি ইয়াতে ব্যৱহাৰ কৰা হৈছে সব পার্টস অফ স্পিচ হিচাপে গুটেখিনি ঠিকে আছে, সাবজেক্ট ভার্ব এগ্রিমেন্ট সব ঠিকে আছে, সিঙ্গুলার প্লুরাল আনকি সব ঠিকে আছে নে নাই, কোয়ান্টিফাইং ওয়ার্ডস পাতিবোৰ সব ঠিকে আছে নাই, গুটেখিনি এবাৰ পৰীক্ষা নিৰীক্ষণ কৰি চাওক। Any error in this one, students? June june B ko ase, B ki correction koribole bisaribo? Those of you saying B, what is the correction you want to go for? Many. Okay, muchৰ জাগাত many লিখিব বিচাৰিছে, that is the error you are going for. Okay. For those of you saying no error, there is in fact an error. See,
যিমান টাইম দিছো হিমানে ডিভাইড হৈ গৈ আছে ক্ৰাউডটো যে মাচ এটো ৰিপ্লেস কৰাব লাগিব আৰু কিছুমানে কৈছে নো এৰৰ লিখিব লাগিব those of you saying no error এটো কাৰেকচন কৰিবলগীয়া আছে problems কৈ আছো we are talking about problems ঠিক আছে সমুখত ইলেকশন আহি আছে ৰাইট লোকসভা ইলেকশনস now স্পিচ দিব আহিলে পলিটিশিয়ানস বিলাকে প্ৰথম বস্তু কি কৰে আপোনালোকৰ প্ৰবলেম কোড কি আছে হেবিলাক এড্ৰেছ কৰে আৰু তাৰ পিছত কয় হেবিলাক কেনেকে অতৰাব তেওঁলোকে সো প্ৰবলেম বিলাক যেটা কবলে হয় প্ৰবলেমস বিলাক কাউন্ট কৰিব পাৰি নে নোৱাৰি যে আপোনাৰ ধৰি লওক নিবনুৱাৰ এটা প্ৰবলেম এটা আছে ৰাইট দাম বৃদ্ধিৰ এটা প্ৰবলেম এটা আছে ৰাইট সো তেনেকে আপুনি কব পাৰে যে আপোনাৰ এলপিজি এটা ইস্যু হৈ আছে হেতুৰ সাপ্লাইটো কমি আছে বিভিন্ন ইস্যুস থাকিব পাৰে বানপানীৰ প্ৰবলেম থাকিব পাৰে these are problems মই এটা এটাকে আপোনাক গণি কব পাৰি আছো না কি কি প্ৰবলেমস আছে so basically problems is something which is countable problem বা অসুবিধা কাৰ কি আছে গণিব পাৰি মোৰ এটো অসুবিধা আমুকৰ এটো অসুবিধা এটা অসুবিধা দুটা অসুবিধা তিনটা অসুবিধা গণিব পাৰি কেইবাটা অসুবিধা বুলি যদি কবলে হয় তাৰ মানে মই মাচ বুলি কব নোৱাৰো মই ইয়াতে কব লাগিব most of the problems most কক right many problems বুলি কম much problems বুলি নকও I faced many problems I faced much problems বুলি কব নোৱাৰো right so ইয়াতে এইটো সেন্টেন্স এবাৰ ভালকৈ পঢ়ি চাও ইয়াতে মই either I would say in the union budget most of the problems related to human development have not been properly addressed or many of the problems দুটা এটা যিকোনো এটা কব পাৰে most কব পাৰে বা many of the problems have not been addressed এনে কব বিচাৰে but much বুলি কব নোৱাৰে clear remember এই কনসেপ্টটো মনত ৰাখিব much আৰু less all right much আৰু less যেতিয়া আপুনি uncountable বস্তুৰ কথা কয় তেতিয়া হে ইউজ হয় এটো লিখি ৰাখক এই বস্তুটো যদি আগতে লিখা হোৱা নাই আপোনালোকৰ লিখি ৰাখক পুৰণি ষ্টুডেন্টছৰ হাতত ডেফিনেটলি এই নোটটো থাকিব মই লিখাইছো আগতেও much আৰু less much টো যেতিয়া মই বেছি বুলি কব বিচাৰো less টো যেতিয়া মই কম বুলি কব বিচাৰো much মানে হৈছে মই বেছি বুলি কব বিচাৰিছো less মানে মই কম বুলি কব বিচাৰিছো কিন্তু কাউন্টেবল যেতিয়া হৈ যায় কাউন্টেবল বস্তুৰ যেতিয়া কথা কও তেতিয়া মই much আৰু less লিখিব নোৱাৰো কাউন্টেবলৰ ক্ষেত্ৰত মই বহুত বেছি বুলি যদি কব বিচাৰিছো তেতিয়া many বুলি কম কাউন্টেবল বস্তুৰ ক্ষেত্ৰত যদি মই কম বুলি কব বিচাৰিছো মই few বুলি কম এই চাৰ্টটো যদি এনেকে মনত ৰাখে তেতিয়া আপোনাৰ প্ৰবলেম নহয় কাউন্টেবল আনকাউন্টেবল কোৱান্টিফায়াৰ ওয়াৰ্ডছ বিলাকত মনত থাকিব স্ক্ৰিনশ্বট কৰি লব পাৰে যদি বিচাৰে স্ক্ৰিনশ্বটও কৰি লব পাৰে তেতিয়া আপোনাৰ মনত ৰাখিবলৈ সুবিধা হ'ব এনেকুৱা বস্তুবোৰ এনেকে ভিজুৱেলাইজ কৰিব পৰা আপোনালোকে যদি চাৰ্টস বনাই লয় চাৰ্টস টেবলস গ্ৰাফস এবিলাকে বহুত হেল্প কৰে ৰাইট কাউন্টেবল আনকাউন্টেবল ক্লিয়াৰ সো ইয়াতে এৰৰটো হৈছে আমাৰ পাৰ্ট বি সো মাই আনসাৰ ইজ বি এটো কোৱেশ্চনত মোৰ আনসাৰটো হ'ব বি ক্লিয়াৰ কামিং টু নেক্সট ওয়ান কোৱেশ্চন নম্বৰ 4 ইয়াতে এতিয়া আমাৰ কোৱেশ্চনৰ প্যাটাৰ্নটো চেঞ্জ হৈছে কি বুলি কৈছে read each sentence to find out whether there is any grammatical or idiomatic error in it the alphabet corresponding নাই কোৱেশ্চনটো ইমানত চেঞ্জ হোৱা নাই বেসিক্যালি একেটাই কোৱেশ্চন পাৰ্ট হয় জাস্ট ইয়াতে আমাক তলত বেলেগকে অপচনস কিটা লিখি দিছে আগতে দিয়া নাছিলে let's see needless to say no sooner were all these large and rather expensive operations finished when the main electricity was brought in and the turbine became obsolete now these are few questions উনকিটা আপোনালোকে জানিব লাগে আমি ৰিসেন্টলি যেতিয়া মডেল পেপাৰ 1 খন কৰিছিলো তাতো এনেকুৱা কেইটামান কোৱেশ্চনস পাইছিলো সো এইগিটা আপোনালোকৰ মেমৰিত ফ্ৰেশ থাকিব লাগে আৰু জুনে জুনে প্ৰিভিয়াস ক্লাছটো এটেন্ড কৰিছে এপেক্স বেংকৰ আপোনালোকে এইগিটা আনসাৰ একদম এতিয়ালৈকে মুখস্থ হৈ যাব লাগে কি হয় এটা আনসাৰটো yes nadi manipriya midlin nargish karnendu kok borha ki hoba आंसर in the live chat क्या है आंसर यहाँ पे बताओ फटाफट सभी लोग यस हसीना बेगम बताओ क्या है आंसर रेणुका क्या होगा आंसर हम स्टूडेंट एजन আছে প্যারাসিটামল 500 এনেকা মেডিসিনৰ নামেদি মাতাতকে মই আপোনাক বেলেগ এটা নামেদি মাতিব পাৰো নে মানুহক মাতিব পাৰো নাম এটাই দি আপোনাৰ নামটো যদি জনায় যদি নামটো জনাত অসুবিধা নাই তেতিয়া আপোনাক মই নেক্সট টাইম মাতিলে আপোনাৰ নামেৰে মাতিব পাৰিম yes correct no sooner koi then likhim kintu hasina begum be careful yate spelling to sabo banan to sabo then likhute then then likhidle ekebare beleg hoi jabo ko bostu to right then to bhul hobo so then likhim then clear samsun clear deepika c nabonita c koi ase correct yes then so therefore this is one rule in structures of English sentences no sooner likhar pisot ami then লিখিব নোৱাৰো then লিখিব নোৱাৰে এটো ভুল হৈ যাব
when লিখিব একেবাৰে নোৱাৰে এটোটো একেবাৰে ভুল হৈ যাব সো therefore মই ভুলটো আছে হেতু হৈছে ইয়াতে কাৰেকশনটো এটো হ'ব লাগে যে no sooner লিখিলে than লিখিব লাগে সো ইয়াতে এই ডখৰত মই লিখিব লাগিছিল than than right so therefore whenever you have a sentence in the structure of no sooner A than B এনেকৈ লিখিব no sooner this than this the rest of the sentence clear এনেকৈ লিখা যায় সদায় no sooner where all these large and rather expensive operations finished which is party then baki gudekhini the main electricity was brought in and blah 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 clear this structure always remember this etu keteo napahuribo understood দুজন মাস student কৈছিলে এটো নাজানো এটো মই আগৰে বহুত বাৰ শিকাইছো আমাৰ পুৰণি students কেনে হিকাৰণে পটাপট আনসাৰ দিছে গম পাইছে no sooner than এনেকে লিখা যায় এটো এটা স্ট্ৰাকচাৰ হয় সেন্টেন্সত যেতিয়া no sooner থাকিব নেক্সট সদায় এটো ওয়াৰ্ড আহিব এৰৰ দিলে জেনাৰেলি এটো এনেকুৱা টাইপৰ কোৱেশ্চনত এটোৱে কৰে no sooner দি পেলাই সো than ৰ জায়গাত বেলেগ এটা লিখি থৈ দিব clear so therefore etu code error tu hoise etu swato etu kita bahut dorkari নহলে আপুনি কারেক্টলি ডিটেক্ট কৰাৰ পিছত ভুল আনসাৰ দিব এটো চাই যদি বি বুলি আনসাৰ কৈ দিয়ে ভুল কাৰণ সেন্টেন্সটো লিখি উঠি পেলাই লেবেলটো লিখিছে এটো সদায় ষ্টাডি কৰিব এনেকা কোৱেশ্চনত যে সেন্টেন্সৰ পাৰ্টটো লিখি পেলাই লেবেলিং কৰিছে নে লেবেলটো আগতে দি তাৰ পিছত সেন্টেন্সৰ পাৰ্টটো লিখি দিছে সেন্টেন্সটো লিখি উঠাৰ পিছত লেবেলটো দিছে তো স্টাৰ্টিংটো চালে গম পাই যায় তাৰ মানে ইয়াতে যোনটোৱে আনসাৰ হ'ব এটোৰ শেষত তাৰ মানে লেবেলটো দি আছে তাৰ মানে ইয়াতে সি তাৰ মানে আনসাৰ ইজ সি বি বুলি কৈ দিলে কিন্তু মাৰাত্মক ভুল এটা হ'ব এক্সামত দৌৰা দৌৰিকে বলে বি বুলি আনসাৰ দি থৈলো জাস্ট বিকজ উচৰত বি দেখা পাই আছিল এটো সদায় ভালকৈ চাই লব যে কি দিয়া আছে কোড লিখা আছে লেবেলটো ক্লিয়াৰ লেবেলটো সি হয় ইয়াতে সো আনসাৰ ইজ সি নাম্বার 5 plastic bags less than 50 microns thick are banned but neither the states nor the city corporations cares to enforce this rule so what is the correct answer here no error বুলি কো পাৰো নে সব ঠিকে আছে নে কিবা এৰে ভুল আছে बताओ Plastic bags less than 50 microns thick are banned, but neither the states nor the city corporations cares to enforce this rule. Eto bare bare moi reinforce dekha paisu kyo na jano. To enforce this rule, code error ase. Sorry sir, name change koribo para nai 7 din pisot he parim. Name change koribo koa nai moi. আপুনি নেম একে ৰাখক আপোনাৰ যদি হেতু নামে ভাল লাগে আপুনি ৰাখক কিন্তু মই কৈছো আপোনাৰ আসল নামটো তো গমে নাপাও আমি আসল নামটো কি আপোনাৰ for those of you watching the class recorded ভাবি আছে যে সাৰি কি কথা কৈ আছে কাৰ লগত কি পাতি আছে আমাৰ এজন ষ্টুডেন্ট আছে লাইভ চ্যাটত তেখেতে ইউজাৰ নেম ইউজ কৰিছে প্যাৰাসিটামল 500 আপোনাৰ জ্বৰ নহলেও জ্বৰ উঠি যাব নামটো শুনি পেলাই ৰাইট এনে সতৰ পৰা বহাগলৈকে জাস্ট আহিছে সিজন চেঞ্জ হোৱা টাইমটোতে মানুহৰ সৰ্দি জ্বৰ হয় তাতে নাম প্যাৰাসিটামল 500 শুনিয়ে জ্বৰ হ লাগিয়ে গৈছে মোৰ সেইকাৰণে মই সুধিছো আসল নামটো কি আপুনি নামটো চেঞ্জ নকৰিলেও না এটলিষ্ট জনাই থক আপোনাৰ নামটো কি যাতে মই মাতিলে আপোনাৰ আনসাৰ বিলাক জনালে আপুনি কি আনসাৰ দিছে মই যাতে ক'ব পাৰো যে আমুকে এইটো আনসাৰ দিছে নহলে বাৰে বাৰে মই প্যাৰাসিটামল এস্পিৰিন যদি কৈ থাকো মানুহবিলাকৰ ক্লাছটো শেষ হোৱালৈকে গা বেয়া লাগি যাব Plastic bags less than 50 microns thick are banned. Yet a basic error eta ase and the error is not B. Kunbai B koi ase. B no hoy. Error to ase yate. C. C no hoy. D. Etur hekot to. Senesu likhar hekot likhise. D ase error to. Why? Why is D the answer? Kyo D to answer buli ko parilu? Ki error ase? Cares word to underline korlu yate ki bhul hoy ase? Error is in subject verb agreement. মনত ৰাখিব কোড কি ভুল আছে এটো ডিটেক্ট কৰিব পৰাটো কনসেপ্টটো বুজাটো বহুত দৰকাৰী subject verb agreementত error এটা হৈ আছে what is subject verb agreement subject verb agreement মানে যোনটো সাবজেক্ট লিখিছো তাৰ হৈতে যোনটো ক্ৰিয়া শব্দ লিখিছো verb লিখিছো সেই verbটো সাবজেক্টৰ লগত মিলিব লাগিব in terms of number and person number and person মানে number মানে কৈছো singular plural ৰ কথা person মানে কৈছো first second third person ৰ কথা subject কি বস্তু হয় subject মানে যোনটো বস্তুৰ বিষয়ে আমি কথা পাতি আছো বাক্যটোত verb কি বস্তু হয় আমি ক্ৰিয়া শব্দ এটা যেতিয়া কওঁ মানে কি কাম কৰিলে কোনোবাই বা কিবা এটা বস্তুৱে that is the verb word the ক্ৰিয়া শব্দ সেই দুটাৰ মাজত তালমেলটো বহিব লাগিব in terms of singular plural in terms of first second third person so therefore মই যেতিয়া he বুলি লিখি যদি মই verb টো ইউজ কৰিব আছে go মই he go লিখিলে ভুল হৈ যাব he goes লিখা হয় কিয় this comes from subject verb agreement
থাৰ্ড পাৰ্চন সিঙ্গুলাৰ হয় হি বুলি যেটা কৈছো তৃতীয় ব্যক্তি এজনৰ কথা পাতি আছো মোৰ বা আপোনাৰ কথা পাতা নাই তৃতীয় ব্যক্তি এজনৰ কথা কৈছো হি বুলি আপোনাৰ কথা কলে মই ইউ কলো হয় নিজৰ কথা কলে মই আই বুলি কলো হয় হি বুলি কৈছো মানে তৃতীয় ব্যক্তি এজনৰ কথা কৈছো তাৰ ওপৰত দিস ইজ সিঙ্গুলাৰ এজন মানুহ হি দে বুলি তো কোৱা নাই হি বুলি কৈছো এজন মানুহ থাৰ্ড পাৰ্চন সিঙ্গুলাৰ নাম্বাৰ হিচাপে সিঙ্গুলাৰ পাৰ্সন হিচাপে থাৰ্ড পাৰ্সন এটো ক্ষেত্ৰত ভাৰ্বটোৰ এটো ফৰ্ম হে ইউজ হয় সো এনেকুৱা ৰুলছ আছে ইংৰাজীত ৰাইট ইন ডেপথ ৰুলছ বিলাক মই পঢ়োৱা হৈছে আমাৰ সাবস্ক্ৰিপশন বেচৰ ষ্টুডেন্টস বিলাকক আৰু আপোনালোককো মাজে মাজে কোৱেশ্চনৰ মাজত যেতিয়া এনেকে ওলাই এই কনসেপ্টবোৰ মই বুজাই দি যাও সো এটো আছে সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্টৰ পৰা এতিয়া ইয়াতে লিখিছে neither the states nor the city corporations কৈছো তাতে মই cares লিখিব নোৱাৰো care লিখিব লাগিব neither the states nor the city corporations care to enforce this rule মনত ৰাখিব verb এটাৰ যেনেকে go কাৰণে এই wordটো আছে goes এই ফৰ্মটো যোনটো হয় ন লাষ্টত es বা s লিখি দিয়া হয় যেনেকে care ৰ কাৰণে cares wordটো আছে এই লাষ্টত es বা s এড কৰা এই ফৰ্ম অফ দা verb যোনটো হয় এই ৰূপটো যোনটো হয় স্বৰূপটো যোনটো হয় ক্ৰিয়া শব্দটোৰ এইটো সদায় থাৰ্ড পাৰ্সন সিঙ্গুলাৰতে আপুনি এপ্লাই কৰিব পাৰিব ৰাইট I cares you cares কব নোৱাৰে he cares কব পাৰিব right the city corporations cares কব নোৱাৰে they care কব পাৰিব plural হৈ গল ন third person plural হৈ গল third person singular হে এটো ইউজ কৰিব পাৰি সো ইয়াতে cares লিখিব নোৱাৰে the city corporation cares কব পাৰিব the state cares কব পাৰিব the city corporations plural ত কোৱাৰ পিছত আৰু মই cares লিখিব নোৱাৰো care লিখিব লাগিব so d is my answer clear coming to question number 6 so এই বুজি পাইছে কনসেপ্টটো everybody clear with the concept understood কোনবাই কৈছিল স্যার কেয়ার হব যেন লাগিছে মিডলিন হব যেন লাগিছিল মানে হয় ৰিজনটো বুজি পাইছে কিয় হয় understood abu when english class will be starting tatke apuni hudok when will the english classes begin in the app for paid students teneke hudok when will the classes begin when english class will be starting teneke nuhudu ami thik ase all right when বুলি কৈ উঠি পেলাই আপুনি যোনটো বস্তু বিষয় হুদিও বিচাৰিছে ডাইৰেক্টলি হে ইংলিশ ক্লাস বুলি নুহুদিব আপুনি when will তাৰ পিছত কক এই বস্তুটো স্টার্ট হ'ব when will this start when this will start বুলি নক when will this start when will english classes begin right or when will english classes commence in the app for the paid students এনেকে হুদ এটা কথাটো হল মই আপোনালোকে ইংলিশত লিখাটো প্ৰেফাৰ কৰো আপুনি ইংলিশত যিমান পাৰে সিমান ভুলকে লিখক কমেন্টছত বেয়া নহয় কথাটো কিন্তু মই সেই কাৰণে কমেন্টছত যদি কিবা আপুনি কোৱেশ্চন এটা কৰি যদি ইংলিশত কিবা ভুল দিছো মই তাতো কাৰেক্ট কৰি দিছো যাতে আপোনালোকৰ লগালগ বস্তু ৰেক্টিফাই হৈ গৈ থাকে ৰাইট বুজি পাইছে এটো আপোনাক মই কল আউট কৰিবলৈ নহয় এটো ভাল বস্তু আপুনি ভুল কৰিছে কিন্তু আপুনি ট্ৰাই কৰিছে কবলে মই হেতু ৰেক্টিফাই কৰিছো আপুনি শিকি গল বস্তুটো লগালগ ৰাইট দ্যাটস আ গুড প্ৰেক্টিস আৰু আপুনি হুদিছে বেচত কেতিয়া ষ্টাৰ্ট হ'ব আপুনি যদি মহাসংগ্ৰাম বেচৰ কথা কৈছে যোনটো আপুনি জয়েন কৰিছে সাগে মহাসংগ্ৰাম বেচত ক্লাसेस মোৰ ষ্টাৰ্ট হ'বলৈ গৈছে অতি সোনকালে এৰাউণ্ড পৰখি মানৰ পৰা মোৰ ক্লাছ ষ্টাৰ্ট হৈ যাব তাতে ৰাইট clear no I'm definitely not roasting anybody it's not a roast no it's a learning process হিকাত একো লাজ নাই ভুল কৰি হিকাত একো লাজ নাই মই সদায় এটো মানো আৰু কোনবাই বেলেগে ভুল কৰিছে হেতু বেলেগে হেতু নিন্দা কৰাতকে বা হেতু হাহাতকে হেতু নিজেও হিকিব লাগে আৰু মোৰ পিনৰ পৰা it's never a roast মোৰ পিনৰ পৰা it's always a learning process মই ভুল কৰি মুকো কোনবাই দেখাই দিব মই ভাল পাম যে মুক দেখাই দিলে ভুল right Tribal angst over economic issues leading to the scapegoating of non-tribal long-time residents reflects the continued failure to forge a more inclusive politics in Meghalaya. So, key error ase ate. B. Those of you saying B, Ali, Anipriya, Renuka ko anai sage. Aru kune B karne goise. Beleg option kunba kiba ko bisariba na Rita, Rabi, Pallavi bohude goise B. What is the error in B? B mane hoise kuntu part sailo, B mane hoise ei part leading to the scapegoating of non-tribal long-time residents. This is part B. Yadi kot ki error ase mok point out kori diok so that we can correct it. Midlin, residents. Okay, residents no go bele ki ko bisarise. Residents, D-E-N-C-E, residents. Okay. Baki bilage ki correction kori bisaribo ade.
Pranav, reflex hobo na lage, reflect hobo lage. Okay. Aru, Nadim going for B. B ki error ase mok hetu lage. B bahute koise. Live chat, lots of you going for B. June recorded চাই আছে আপোনালোকে ভাবি লওক বি যদি এৰৰ আপোনালোকেও ডিটেক্ট কৰিছে বি কোনটো ৱৰ্ডত কি এৰৰ আছে হেতু ভাবকচোন কোড কি এৰৰ ডিটেক্ট কৰিব বিচাৰিছে বি কি কাৰেক্ট কৰিব বিচাৰিব ৰেসিডেন্স হ'ব ওকে ৰেসিডেন্স R E S I D E N C E কালাৰটো হলাই ল গ্ৰীন কালাৰটো দি সব পিনে গ্ৰীন কৰি নিদিও অলে কোড কাৰেক্ট কৰিবলৈ গ্ৰীন লিখিছো কোড ভুল দেখাবলৈ গ্ৰীন লিখিছো একো meaning na thakibo traffic light or guteita green hoy joa nisina hobo bujia na pabo kono eko residence this is one word residence this is another word right ekdom halka slight difference ase last t aru c e pronunciation do residence right now residence buli jetia ko this is a noun residence mane thoka jaga tu bah kora jaga tu residence buli koy right clear আপুনি আপোনাৰ এড্ৰেছটো দি পেলাই কব পাৰে যে দিস ইজ মাই ৰেসিডেন্স এটো মোৰ থকা জায়গাটোক আপুনি আপোনাৰ ৰেসিডেন্স বুলি কব ৰাইট ৰেসিডেন্স বুলি যেটা কৈছো দিস ইজ অলসো আ নাউন বাট এটো ৰেফাৰ কৰি আছে কাক মানুহখিনিক দিস ৰেফাৰ্স টু দ্য প্লেস দিস ৰেফাৰ্স টু দ্য পিপল সেই জায়গাটো যোনখিনি মানুহ থাকে তেওঁলোকক মই ৰেসিডেন্স বুলি কম আৰু সেই জায়গাটোক মই ৰেসিডেন্স বুলি কম আৰু ৰেসিডেন্স টুৰ যদি এড্ৰেছ টু দিবলৈ হয় এড্ৰেছটোক মই ৰেসিডেন্সিয়াল এড্ৰেছ বুলি কব পাৰো যে ৰেসিডেন্স টুৰ লগত ৰিলেটেড এডজেক্টিভ হিচাপে ইউজ কৰিব পাৰি ৰেসিডেন্সিয়াল ৰাইট সো কেইবা ধৰণে ইউজ কৰিব পাৰি এই ওয়াৰ্ডটো ৰিজাইড বুলি ক'লে আকৌ হেতু ভাৰ্ব ফৰ্মত হৈ যাব সো চাও কিমানটা ফৰ্ম আছে এই ওয়াৰ্ডটোৰ ৰেসিডেন্সিয়াল দিস would be an adjective reside would be a verb right so multiple ways to write the same word but ইয়াতে আমি যোনটো ইউজ কৰিছো হেতু হৈছে ৰেসিডেন্স এই সেন্টেন্সটোত জুনে কব বিচাৰিছে ৰেসিডেন্স হ'ব লাগে আপুনি জায়গাটোৰ কথা কব বিচাৰিছে তাৰ মানে জায়গাটোৰ কথা কব পাৰোনে স্কেপগোটিং অফ নন ট্ৰাইবেল লং টাইম প্লেস হ'ব পাৰে নেকি নন ট্ৰাইবেল লং টাইম পিপল হ'ব পাৰে নে নন ট্ৰাইবেল লং টাইম প্লেস হ'ব পাৰে নন ট্ৰাইবেল তাৰ মানে কোনো ট্ৰাইবৰ লগত বিলং নকৰে ট্ৰাইবেল তাৰ মানে জনগোষ্ঠীৰ নহয় তেওঁলোক মানুহখিনি আৰু লং টাইম তাৰ মানে বহুত দিনৰ পৰা থকা জেগা হবো নে মানুহ হবো মানুহ হেতু হবো পাৰিব ন নন ট্ৰাইবেল বুলি কৈছো ট্ৰাইবেল নন ট্ৰাইবেল কৈছো লং টাইম তাৰ মানে বহুত দিনৰ পৰা থাকি অহা জেগাটোক তো আমি লং টাইম ৰেসিডেন্স অফ হুম তেনে হলে কাৰ ৰেসিডেন্স ৰাইট আৰু ৰেসিডেন্স এটাক মই নন ট্ৰাইবেল কম নেকি নন ট্ৰাইবেল এৰিয়া কব পাৰো যে হেখিনি এৰিয়াত নন ট্ৰাইবেল মানুহ থাকে কিন্তু এনেকে একেলগে যদি নন ট্ৰাইবেল কৈছো লং টাইমে কৈছো ৰেসিডেন্স কৈ দিব নোৱাৰো ন ৰেসিডেন্সে কব লাগিব সো দিস ইজ ৰেসিডেন্স কোৱা দৰকাৰ নাই এটো ঠিকই আছে দিস ইজ ফাইন নেক্সট বস্তু লেকে আহিছো এজনে কৈছে ৰিফ্লেক্স এটুত ভুল হৈ আছে ৰিফ্লেক্ট লিখিব লাগে এস ফৰ্ম ভাৰ্বটো লিখিব নালাগে এতিয়া মই কোৱেশ্চনটো সুধিছো আমি কিহৰ কথা পাতিছো ৰেসিডেন্সে ৰিফ্লেক্ট কৰা কথা কৈছো নে এই যে ইস্যুটো এই গুটেই খাৰ কথা tribal angst over the economic issues leading to scapegoating of the non-tribal long-time residents. এই গুটেই এটা particular issue কথা কৈছো এটোৱে ৰিফ্লেক্ট কৰে বুলি কব বিচাৰিছো নে জাস্ট ইয়াৰ ঠিক সম্মুখত থকা শব্দটো যোনটো প্লুৰেলত আছে ৰেসিডেন্স এটোৰ কথা কব ৰেসিডেন্সে ৰিফ্লেক্ট কৰা কথা কৈ আছো নে এই গুটেই বস্তুটোৱে ৰিফ্লেক্ট কৰে এইখিনি বস্তু সেন্টেন্সটো কি কব বিচাৰিছে sentence to reflect word to use কৰিছে এই গুটেইখিনিৰ কাৰণে এই গুটেই বস্তুটো এই গুটেই ঘটনাটো এই গুটেই পৰিস্থিতিটোৱে কি ৰিফ্লেক্ট কৰে কিহৰ এটা আমাক সিম্পটম দেখায় এই বস্তুটোৰ এই বাকি গুটেইখিনি কথা যি লিখিলে this reflects the continued failure of this বুজি পাইছে এই yellow section যোনটো হাইলাইট কৰিছো this reflects this গুটেই সেন্টেন্সটো এখিনিয়ে কথা কৈছে বহুত ওয়ার্ডস ইউজ কৰিছে বহুত দিঘলীয়া টপিক এটা কৈছে কিন্তু আলটিমেটলি this reflects this এটোৱে কব বিচাৰিছে সো এটো এটা পার্টিকুলার সিঙ্গুলার ইস্যু হয় এটো জিমান জি লিখা নাই এটো কিন্তু এটা সিঙ্গুলার ইস্যু হয় পঢ়ি চাওক এটা ইস্যু হয় না মাল্টিপল ইস্যু সুমাই আছে এটা ইস্যু হয় ন ইস্যুটো কি যে ইকোনমিক ইস্যুজৰ ওপৰত ট্ৰাইবেল মানুহখিনিৰ যোনটো এটা ক্ষোভ
বা খং হেতু কিহলৈকে আগবাঢ়িছে হেতু আগবাঢ়িছে নন ট্ৰাইবেল মানুহখিনি যাৰ একো লেনদেন নাই ইকনমিক ইস্যুজখিনিত তেওঁলোকক হাৰাশাস্তি কৰা বা তেওঁলোকক স্কেপগোটিং কৰা বুলি কৈছে স্কেপগোটিং কৰা মানে হাৰাশাস্তি হৈছে তেওঁলোকৰ সেইটো ক্ষেত্ৰত সো এইটো এটাই ইস্যু হয় এটাই প্ৰব্লেম হয় বানপানী এটাই প্ৰব্লেম হয় ৰাইট ইকনমিক ইস্যুজৰ কাৰণে ট্ৰাইবেল মানুহে নন ট্ৰাইবেল মানুহক হাৰাশাস্তি কৰি আছে যোনটো নন ট্ৰাইবেল মানুহখিনি একো লেনদেনে নাই হাতেই নাই এটা ইস্যু হয় এইটো সিঙ্গুলাৰ সো সেইটো কাৰণে মই ৰিফ্লেক্স লিখিব পাৰো ৰিফ্লেক্ট লিখিলেও হয় ক্লিয়াৰ সো আল্টিমেটলি চাবলৈ গ'লে এই সেন্টেন্সত কতো একো এৰৰ নাই this entire sentence is perfect as it is E is the correct answer no error understood সবে বুজি পাইছে অলপ আগতে যোনটো ৰুল আমি ডিসকাস কৰি আছিলো সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্টৰ হেতু ইয়াতে পাৰফেক্টলি এপ্লাই হৈছে সিঙ্গুলাৰ বস্তু এটাৰ কাৰণে ৰিফ্লেক্স লিখিছো আৰু থাৰ্ড পাৰসন সিঙ্গুলাৰ ন এইটো এটা কি ইস্যু হয় আপুনি মই আই বুলি কোৱা নাই ইউ বুলি কোৱা নাই এটা থাৰ্ড ইস্যু এটা কথা পাতিছো থাৰ্ড পাৰসন বস্তু এটা প্লাস সিঙ্গুলাৰ ইস্যু এটা সো ৰিফ্লেক্স লিখিব পাৰি ক্লিয়াৰ everybody coming to next question number 7 ইয়াতে কি আমাক দিয়া আছে চাও question to pattern to okay এটো question অলপমান ইন্টাৰেষ্টিং হয় অলপমান চাব মন দি চাব এই question pattern to অলপ ইন্টাৰেষ্টিং হয় এটো যদি ভালকৈ বুজি নাপায় আপুনি question কেটা সলভ কৰিবলৈ অসুবিধা হ'ব যদি pattern to মানে question to কি সুধিছে এটো যদি বুজি নাপায় সো ইয়াতে কৈছে below in each question some phrases are given কেটামান বাক্যাংশ আপোনাক দিয়া আছে প্ৰত্যেকটো questionত find a phrase which is not really contributing to the main theme of the sentence or find the odd phrase out তাৰ মানে যিমান কেটা বাক্যাংশ দিয়া আছে তাৰ মাজত এটা তাত খাপ নোখোৱা বাক্যাংশ এটা দিয়া আছে সেই খাপ নোখোৱা বাক্যাংশটো চিনাক্তকৰণ কৰি হেতু কাটি উলিয়াই দিব দিছে যে হেতু এলিমিনেট কৰি দিও and rearrange the remaining phrases to make a coherent sentence তাৰ পিছত বাকি যোনখিনি বাক্যাংশ ৰৈ যায় সেইখিনিক আপুনি শুদ্ধ ক্ৰমত সাজিব লাগিব তেতিয়া আপুনি এটা অৰ্থসম্পন্ন বাক্য এটা পাব তাতে if the given phrases are correct in order as it is then choose option E if the sequence is the one which is not given then choose option D as your choice তাৰ মানে আমি কোৱেশ্চনত চাও এই যে ইয়াতে A পৰা A B C D E পাঁচটা বাক্যাংশ দিছে ইয়াৰ মাজত কোনোবা এটা অদৰকাৰী হয় ইয়াতে খাপে নাখায় এইগিটা বাকি গিটাৰ লগত ইন মিল নাখায় তাৰ মানে হেতু বিচাৰি আপুনি উলিয়াই দিয়ক ৰৈ যোৱা গিটাৰ ভিতৰত আপুনি দেখিব সেইকাৰণে পাঁচটা যদিও সেন্টেন্স ইয়াতে আছে ফ্ৰেজেস আছে অপচনত কিন্তু সলিউশনত আপোনাৰ প্ৰত্যেকটো চাৰিটা হে দি আছে তাৰ মানে এটা আননেসেসাৰি বুলি হিয়তে কৈ দিছে অপচনটোৱে সো আপুনি কি কৰিব লাগে আপুনি আননেসেসাৰি যোনটো হয় এটো আইডেন্টিফাই কৰি হেতু বাদ দিব লাগে বাকি গিটা কাৰেক্টলি এৰেঞ্জ কৰিব লাগে এৰেঞ্জ কৰিবলৈ এইগিটা অপচনস দিয়া আছে যদি কোনোটো অপচনে কাৰেক্ট নহয় তেতিয়া নান অফ দিস কক যদি এটা যোনটো আননেসেসাৰি আছে হেতু আপুনি এলিমিনেট কৰি দিয়াৰ পিছত বাকিখিনি ঠিকে এৰেঞ্জমেন্টত আছে তেতিয়া আপুনি নো কাৰেকশন ৰিকোয়াৰ্ড বুলি কৈ দিব পাৰে ক্লিয়াৰ সো এটু চাওক বহুত ইন্টাৰেষ্টিং কোৱেশ্চন হয় অলপ ক্ৰিটিক্যাল হয় কোৱেশ্চন প্যাটাৰ্নটো বাকি বিলাকৰ কম্পাৰিজনত অপশনস কেটাৰ সহায় লৈ সলভ কৰক অপশনস কেটাৰ সহায় লৈ সলভ কৰক এটো নিজে এনেকুৱা ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চন ষ্টুডেন্টস মনত ৰাখিব নিজে মগজ লগাই পেলাই ৰিএৰেঞ্জ কৰিব ট্ৰাই নকৰিব কাৰণ আপুনি কষ্ট কৰি টাইম খেদাই পেলাই যোনটো ৰিএৰেঞ্জমেন্টৰ সিকোয়েন্স উলিয়াব সেন্টেন্স কেটা পঢ়ি তাৰ পিছত যদি আপুনি বিচাৰিব সিকোয়েন্স যদি অপশনতেই দিয়া নাই আপোনাৰ গোটেই কষ্টখিনি ব্যৰ্থ গল তাৰ মানে ভুলটো হলে আপোনাৰ আনসাৰটো মানে ভুলে আনসাৰ এটা উলালে কিন্তু সেই ভুল আনসাৰটো উলাবলৈ তাৰ মানে অদৰকাৰী কষ্ট কৰিলে অপশনতে নাই আপোনাৰ আনসাৰটো তেনেকুৱা হলে তো প্ৰবলেম হ'ব ন ব্ৰেইনটো ফ্ৰাষ্ট্ৰেট হ'ব ফেটিগ আহিব এক্সামৰ মাজত টাইম খিনিও এনে যাব আৰু ষ্ট্ৰেছ বাঢ়িব so use the options take the help of the options to filter যে কোনটো কাৰেক্ট হ'ব পাৰে সো ইয়াতে এটা আননেসেসাৰি সেন্টেন্স আছে হে এটা আননেসেসাৰি সেন্টেন্স যদি আপোনালোকে উলিয়াই দিব পাৰে আপোনাৰ কামটো সহজ হৈ যাব পাৰিছে E a pair okay C answer to বহুতৰ পৰা পাই আছো energy is now no longer latent kanhaiya okay all right
So therefore ইয়াতে মই যদি yes mandatory pair এটা যদি কিবা উলাব পাৰো তাৰ মানে এটাৰ পিছত এটা কিবা আহিব লাগিব তেনেকে যদি মই mandatory pair উলাব পাৰো যেনেকে এজনে কৈছে যে EA যদি mandatory pair হয় তাৰ মানে কোন কেইটা কথা পাতিছো representation okay representation বুলি ক'লে question এটা আছে কিহৰ representation of what so this mark will be the symbolic representation of what of the activation yes e পৰা a লৈকে আহাটো তাৰ মানে এটা mandatory pair হয় যে e sentence টো যত শেষ হৈছে তাৰ পৰা ডাইৰেক্টলি আমি a sentence টো start দি দিব পাৰো right next তে a লৈকে আহি যাব পাৰো so এটো এটা mandatory pair e a কোড আছে e a আছে আমাৰ a option টোত C option টোত আছে আৰু এটা বস্তু চাও স্টাৰ্টিংত আমি কোনটো সেন্টেন্স ইউজ কৰিব পাৰো A ইউজ কৰিব পাৰি D ইউজ কৰিব পাৰি নে C ইউজ কৰিব পাৰি A পৰা স্টাৰ্ট দিব নহয় অফ দা এক্টিভেশন তাৰ মানে এইটো স্টাৰ্ট দিবলৈ এইটো এটা ভাল সেন্টেন্স হোৱা নাই ন আধা খুনিয়া যেন লিখিকে মাজৰ পৰা কথা এখাৰ স্টাৰ্ট দিয়াৰ নিচিনা হৈছে সো A পৰা স্টাৰ্ট দিয়াটো ঠিক নহব এইটো এলিমিনেট কৰি দিও ৰাইট নেক্সট D পৰা স্টাৰ্ট দিয়াটো চাও no longer latent it is translated into action it বুলি কাক ৰেফাৰ কৰিব বিচাৰিছো যদি একো সাবজেক্ট বা কনসেপ্ট এস্টাবলিশ কৰা নাই ইট বুলি কিয় স্টাৰ্টিং অতে কৈ দিম সো therefore b is also a bad option থাকি গল none of these are no correction required cead to try কৰিছ ea to পালুৱে mandatory pair এটা ইয়াতে সোমাই আছে সো বাকিখিনি যদি ঠিক আছে স্টাৰ্টিং আৰু ক্লোজিং টু গুটেটো কাৰেক্টে হ'ব লাগে c পৰা স্টাৰ্ট কৰিলে চাওচোন কেনেকুৱা সেন্টেন্স বনে আৰু এটা বস্তু চাওক ইয়াতে cead মানে ইয়াতে b টো এলিমিনেট কৰি দিছে তাৰ মানে আমাক এইটো অপচনে কৈছে যে b সেন্টেন্সটো আমাক নালাগে b সেন্টেন্সটো যোনটো এটা সেন্টেন্সে এলিমিনেট কৰিব কৈছিলে তাৰ মানে ইয়াতে কৈছে b টো এলিমিনেট কৰক b টো অদৰকাৰী সেন্টেন্স ইয়াতে ফিট নহয় তাৰ মানে কতো সো হেতু বাদ দি পেলাই যদি মই cead কৰি পঢ়ি চাওচোন কি সেন্টেন্স পাও when latent energy becomes activated this mark will be the symbolic representation of the activation that is energy is now no longer latent it is translated into action makes sense right yes তাৰ মাজত আকৌ ইয়াতে আছে this mark what is this mark কোনটো mark গম না পাও কিন্তু হেতু যদি আমি এক্সক্লুড কৰো যে কিবা এটা মাৰ্কৰ কথা পাতি আছে ইয়াতে সেন্টেন্সটো ওভাৰঅল সেন্টেন্সটো সেন্স বনে কিবা এটা ডাঙৰ প্যাৰাগ্ৰাফৰ মাজৰ কিবা এটা সেন্টেন্স হলেও এটো বনিব পাৰে তাৰ মানে ৰাইট আমাক প্যাৰাগ্ৰাফটো এৰেঞ্জ কৰিব না জাস্ট এই সেন্টেন্সটো এৰেঞ্জ কৰি দিব লাগে cead কে এৰেঞ্জ হৈ যায় so therefore none of these বুলি নকব ইয়াতে c is a good answer so c would be the correct answer here clear yes d is the closing point d is the closing sentence borokha correct c is the starting point yes clear next one eke dhoroner question pattern ei sentence tut sauk dia etu try kori sauk etu apply korok mind to etu apply kori sauk yes manush e pro saise answer ulia parise options or pro sabo right sentence or pro nasaboy moi ki koisu students buji paise no sauk ekhon khisiri hoy মই সদায় কও সেন্টেন্স এৰেঞ্জমেন্ট মানে খিচিৰি আৰু খিচিৰিত হাত দিলে হাতত খিচিৰি লাগিবই বুকাত হাত দিলে হাতত বুকা লাগিবই ৰাইট তাসু ধুব লগিয়া হ'ব হাতখন এটো এটা অযথা কষ্ট এটা তাতকে বুকাত হাতেই নিদিও মোৰ কথাটো হল হেতু সো देयरफॉर পৰাপক্ষত এইবিলাক নপঢ়িবই এখন ভেজাল তাতকে আপুনি সমাধানলৈকে হওক ইয়াতে তো দিয়া আছে ন কেটামান অপশনস ইয়াৰ পৰা চাওক যে ওকে অপশন যে কৈ আছে যে মই A পৰা স্টাৰ্ট কৰিব পাৰো D পৰা স্টাৰ্ট কৰিব পাৰো A পৰা স্টাৰ্ট কৰা অপশন দুটা জায়গা দি আছে সো মই A পৰা এবাৰ পঢ়ি চাও স্টাৰ্ট কৰিব পাৰি নে নোৱাৰি D পৰা এবাৰ চাও কোনবাটো যদি এনেকা লাগিছে যে এই D পৰা একেবাৰে স্টাৰ্ট কৰিব নোৱাৰি D টো একদম ভাল সেন্সে নবনে স্টাৰ্ট কৰিবলৈ এটো কাটিয়ে দিম মই তেনেকে কমাই আনিব পাৰো নিজৰ কষ্ট পাঁচটাৰ পৰা চাৰিটা হল চাৰিটাৰ পৰা তিনটা হল তিনটাৰ পৰা দুটা হল গম পালো যে নাই কাৰেকচন লাগিব কিন্তু none of this কোটো আনসাৰটো নাই সো এটো আনসাৰ হল এনেকা ধৰণে সলভ কৰক এলিমিনেশনৰ প্ৰসেসটো ইউজ কৰক প্ৰসেস অফ এলিমিনেশনটো এপ্লাই কৰক এইবিলাক কোৱেশ্চনত সদায় ক্লিয়াৰ Do not waste time scanning the sentence given. It is a problematic sentence anyway. Deca, D-E-C-A. Can we go for that? B hobo. B ko ase. Thik ase. A pro start kore parone. People around the world. Duita de A pro start kori. B leke gusi gose. People around the world too. People around the world too leke jap mari dibo nwari sense no bone so ei duita kati diok ei duita bhul duitate a পৰা b leke goise a পৰা start dibo pari sentence is fine but a পৰা b leke jabo goise duita option আছে যোনটো সম্ভৱ নহয় b to যদি চাও d e c a তেতিয়া হলে whatever man is today it is not due to his own effort sense boni আছে man বুলি কৈছে man বুলি কৈ পেলাই next sentence manকে his বুলি ৰেফাৰ কৰিছে pronoun টো ঠিকে সেটআপ হৈ আছে whatever man is today হে বস্তুটোকে it বুলি ৰেফাৰ কৰিছে ঠিকে আছে next whatever man is today it is not due to his own effort the credit goes to those few enlightened people around the world
those few what? Those few people. Sense boni ase. Right? Yet if semicolon di pele sentence to rokhai loise, whatever managed today, it is not due to his own effort. The credit goes to those few enlightened people around the world. Right? Semicolon kyo dise, comma kyo dia nai? Because apuni jodi sai, ei semicolon ro agod aru pisot junkhini kotha koa hoise, duita by themselves independent sentences hoy. Kebol eta sentence hisabe jura logai dise. Jodi eta sentence, eta complete independent sentence noholo duita part, each of them, tetia semicolon nidile, comma nidile heten. So, whatever managed today, it is not due to his own effort. Full stop or it is a complete sentence. Tar pisor khini a complete sentence. The credit goes to those few enlightened people around the world. Full stop. Buzi paise hekarne semicolon dise. Etu dise. Comma dia nai. Semicolon use korise. That is the difference between a comma and a semicolon. Clear? Semicolon to use hoy jetia dutak independent sentences ok join koribo bisare. Comma to dia hoy just eta sentence hoy independent sentences nohoy dui side, but apuni just break eta maribo bisarise, pause eta dibo bisarise next part lege jo agote. Clear? So here the answer is B. Amar answer yate hobo B. DECA. Next, number 9, AK bidhor question. Sentence to beleg. Let's see. Nije try koro pari ase apnaloge borhia. Jone jone record sai ase akha korisu apnaloge pari ase egita questions. All critical hoy egita questions, but not too difficult if you put your mind to it. So I hope sobe answers bur pai ase yate. Etu try koro, etu jodi pare borhia. Growing US-Russia tensions are creating its new spring offensive, escalated dangerously this year. Violence in Afghanistan had, even before the Taliban announced. Egita parts, the sentences. Now, what is the correct answer? Few seconds time, log problem nahi, but correct answer to uliauk. Bhul answer settle hoy na jabo. D and C are a pair, and answer is Kanhaya is going for B, Mizing going for B, Nargish, Manas, Academic Planet going for A, Deepak, Rabi, A. Okay. Beleg answers pai. So kumbai D ko ase, kumbai B ko ase, kumbai A ko ase. D and C pair. Sobe etu agree kori ase no that D and C are a pair. Apologe B ekok, A ekok, but D and C are a pair. So D and C pair hobole hole tamane kun dokhor koiso ami violence in Afghanistan had escalated dangerously this year. So yes, had escalated, right? Etu eta mandatory pair boli ko paru. Tar bahire aru ki ase? Etia D and C ase boli jodi gom palu, C aru D to hobo na ulta ke to likhi dibo nwar bostu, C aru D likhibo nwar, D aru C likhibo laibo. So these two are fine. Etia kotha dul E B likhu na A B likhu. Yate koise A dorkar nai. E koi ase E dorkar nai. Right? Among Us khelar nisina hoise etia. Je etai koise E imposter hoy, ampe koise nai E he imposter hoy. So now this has become Among Us. Out of these two options now, which one is correct? So sentence to pori sale gom pam. DC agot moi EB ke jodi pori sao, even before the Taliban announced its new spring offensive. Announced its police eta koise, its mane kar kotha koise, Talibanor kotha koise. So Taliban aru its new mili ase, Talibanoke it puli refer korise. Group eta hoyto yak it puli pronoun use kora jabo. So even before the Taliban announced its new spring offensive, violence in Afghanistan had escalated dangerously this year. Etu eta sentence aru mur mote etu sense boni ase, pura flow ase hoy ne. Aru etu eta mandatory pair hoy sauk. Taliban বুলি কৈ পেলাই ই পৰা বি লেকে আহাটো এটা ম্যান্ডেটৰি পেয়াৰে নহয় জানো, নহলে ইটস বুলি ন আৰু কাক বেলেগ ৰেফাৰ কৰিব। এ বি ডি সি কে যদি পঢ়িবলৈ যাও, এ পৰা বি লেকে যদি আহো, growing US Russia tensions are creating its new spring offensive, এনেকৈ যদি ক,
তেতিয়াহ'লে growing US Russia tensions are creating its new spring offensive. চাওক US Russia tensions, US আৰু ৰাছিয়াৰ কানেকশ্যনৰ মাজত কিবা এটা ষ্ট্ৰেছ আহিছে, সিহঁতৰ মাজত কিবা অলপমান মানে ডিপ্ল'মেচি বহা নাই, সেইটো কথাৰ পৰা ঘপককে জাপ মাৰি পেলাই স্প্ৰিং অফেন্সিভ, কাৰোবাক এটেক কৰিব যোৱা। অফেন্সিভ মানে কি? অন দি অফেন্স, তাৰমানে এটেক কৰাৰ কথা কৈছে। কাৰোবাক এটেক কৰাৰ কথালৈকে ঘপককে জাপ মাৰি গ'লে চেঞ্চ বনিব নেকি? আৰু তাৰপিছত ইটছ নিউ স্প্ৰিং অফেন্সিভ ভাইলেন্স ইন আফগানিস্তান। চাওক এইপিনে US ৰাছিয়াৰ টেনশ্যনছৰ কথা পাতি আছো, এইপিনে জাপ মাৰি আহি মই আফগানিস্তানলৈকে আহি পাই গ'লো। চেঞ্চ বনা নাই ন? এৰ পৰা বি লৈকে গৈ তাৰপিছত ডি চি লৈকে অহাতকে ইৰ পৰা বি লৈকে গৈ তাৰপিছত ডি চি লৈকে আহিলে মাছ মোৰ চেঞ্চ। চ' therefore eliminate this option, go for this one, EBDC 8 choose কৰক। বুজি পাইছে নে কথাষাৰ? কম্পেয়াৰ কৰি চালে গম পোৱা যায় ন কোনটোৱে বেছি চেঞ্চ বনাই আছে। তালিবান এণ্ড আফগানিস্তানৰ বেছি লিংক আছে নে US ৰাছিয়া টেনশ্যনছ আৰু আফগানিস্তানৰ বেছি লিংক আছে? মোক সেইটো কওক। বুজি পাইছে ন কথাটো? আণ্ডাৰষ্টুড? ক্লিয়াৰ? তালিবানে নিজৰ স্প্ৰিং অফেন্সিভ এনাউন্স কৰাৰ আগতে যে স্প্ৰিঙত সিহঁতে নতুনকৈ এটেক কৰা ষ্টাৰ্ট কৰিব, তাৰ আগতে অলৰেডি আফগানিস্তান ৱাজ ইন আ পজিশ্যন ৱেৰ ভাইলেন্স বহুত বাঢ়ি গৈছে। সেইটো কথা বেছি চেঞ্চ বনি আছে। ক্লিয়াৰ? আণ্ডাৰষ্টুড? দেৰফৰ এ ইজ দ্য বেষ্ট আনচাৰ হিয়াৰ। আনচাৰ কি পালো আমি? এ পালো, ৰাইট? গোটেইখন আকৌ মই গ্ৰীণ কৰি দিলো, এবাৰ মই মুচি লওঁ, অকল আনচাৰটো মই হাইলাইট কৰিছো যাতে কাৰো একো কনফিউজন থাকি নাযায়। নেক্সট ওৱান, লাষ্ট এটা আমি চাওঁ। Following questions have two blanks, each blank indicating that something has been omitted. Choose the set of words for each blank that best fits the meaning of the sentence as a whole. এই কুৱেশ্যনটো চাওক, fill in the blank or মই এইটো কুৱেশ্যন নম্বৰ 10 টো এতিয়া মই ক্লাছত কৰাই দি আছো। দেন নম্বৰ 11 টু নম্বৰ 15 আপোনালোকে PDF পাব টেলিগ্ৰাম গ্ৰুপটোত। PDFটোত মই আপোনালোকক ইয়াৰ আগতে যোনখিনি নম্বৰ 10 লৈকে যিখিনি কৰালো সেইখিনি মই আনচাৰ্ছ কেইটা উইথ আনচাৰ্ছ মই পঠাই দিম, আনচাৰ্ছ সহ পঠাই দিয়া হ'ব। 11 টু 12 আপোনালোকক মই উইদাউট আনচাৰ কি হাইলাইটেড মই দিয়া থাকিব, আপোনালোকে নিজে প্ৰেক্টিচ কৰি চাব। আনচাৰ্ছ কেইটা মই কাইলৈকে জনাই দিম আপোনালোকক। আজি সলভ কৰিব, কাইলৈকে চেক কৰিব। ঠিক? আজি প্ৰেক্টিচৰ কাৰণে ইয়াৰে 11 পৰা 15 লৈকে দি দিম। চ' টেলিগ্ৰাম গ্ৰুপটো জইন কৰি, যদি এতিয়ালৈকে কৰা নাই জইন কৰি PDFটো ডাউনলোড কৰি আপোনালোকে প্ৰেক্টিচখিনি কৰিব, ৰাইট? টেলিগ্ৰাম গ্ৰুপৰ লিংক দিয়া থাকে প্ৰত্যেকটো ইংৰাজী ক্লাছৰ ভিডিঅ'ৰ তলত কমেণ্ট ছেকশ্যনত পিন কৰি পেলাই। চ' তাতে কমেণ্টছত গৈ আপোনালোকে টেলিগ্ৰাম গ্ৰুপটোৰ লিংকটোত ক্লিক কৰি জইন কৰিব। টেলিগ্ৰাম গ্ৰুপটো অপেন টু অল হয়। টেলিগ্ৰাম গ্ৰুপটো ইংলিছ বাই শুভম ছাৰ, ৰাইট? That's the Telegram group. If you are an introvert, you dash to prefer working alone and, if possible, will dash towards projects where you can work by yourself or with as few people as possible. What is the correct set of answers here? Blank 1, blank 2, দুইটাত এতিয়া correct answer টো আপোনালোকে মোক কওক কি হ'ব? C, most of you going for C. Recorded june june says students, I hope C e paise, sub students C paise ne answer to. The answer is C. ঠিক আছে? যদি C answer to পোৱা নাই তেনেহলে মই বুজাই দি আছো, বুজি লওক। চাওক ইয়াতে আমাক কি কৈছে যে আপুনি যদি ইন্ট্ৰোভাৰ্ট হয়, আপুনি অকলে কাম কৰাটো প্ৰেফাৰ কৰে, হেতুৰ আপোনাৰ টেন্ডেন্সিটো বেছি বুলি মই ক'ব পাৰো। অকলে কাম কৰিব বিচৰা টেন্ডেন্সিটো আপোনাৰ বেছি। So you tend to prefer working alone. And if possible will, চাওক projects where you can work by yourself, এইটোৰ পিনেহে আকৰ্ষিত হ'ব এনেকুৱা মানুহবোৰ। ইন্ট্ৰোভাৰ্টেড মানুহবিলাক এনেকুৱা কামৰ পিনে বেছি আকৰ্ষিত হয় য'ত বেছি মানুহৰ লগত তেওঁলোক ঘুলমিল কৰিবলগীয়া নহয় বা অকলে কাম কৰিব সুবিধা পায়। চ' তেওঁলোকে সেইটোৰ পিনে আকৰ্ষিত হয় বা they gravitate towards these kind of things. চ' ইয়াতে নেক্সট ব্লেংকটোত মই will gravitate towards লিখিম, right? Clear? So therefore the answer is C. গ্ৰেভিটেট মানে কি? গুৰুত্ব আকৰ্ষণ। গুৰুত্ব আকৰ্ষণ আমি অসমীয়াত যেতিয়া গ্ৰেভিটি কওঁ গুৰুত্ব আকৰ্ষণ বুজো। ইংৰাজীত গ্ৰেভিটেট ৱৰ্ডটো তাৰমানে গুৰুত্ব আকৰ্ষণে কি কৰে? নিজৰ পিনে টানি আনে বস্তু এটাক। চ' গ্ৰেভিটেট ৱৰ্ডটো ইংৰাজীত তেনেকেও ইউজ কৰে যে গ্ৰেভিটেট কৰিছে বা সেইটোৰ পিনে আকৰ্ষিত হৈছে, ৰাইট? এট্ৰেক্ট বুলি ক'ব নোৱাৰো। এট্ৰেক্ট কৰা মানে ডাইৰেক্টলি আকৰ্ষিত কৰি অনা। ইয়াতে মানুহজনে নিজে আকৰ্ষিত কৰি অনা নাই এইবিলাক বস্তু নিজৰ পিনে, তেওঁ আকৰ্ষিত হৈ গৈছে এইটোৰ পিনে। চ' that person is getting attracted towards
this attract towards লিখিব নোৱাৰো attracted towards লিখিব পাৰিলো হেতেন right so attract লিখিব নোৱাৰো clear আৰু depart move এইবিলাকটো নাহে move towards আপুনি ক'ব পাৰে move towards তেতিয়া ইয়াত আকৌ you advocate to prefer এনেকে নকয় তেওঁলোকে আকৌ বেলেগক জনাই নফৰে যে অকলে কাম কৰিব লাগে advocate কৰা মানে কিবা এটা বস্তুৰ হকে মাত দিয়া যে অকলে কাম কৰিব লাগে সবে তেওঁলোকে যদি advocate কৰিলে হয় working alone সবকে কৈ ক'লে হয় যে সবে অকলে কাম কৰিব লাগে সবকে মনাই ফুৰিলে হয় হেতুটো কৰিব যোৱা নাই so therefore advocate would be wrong attract will be wrong depart কৰা মানে এৰি গুছি যোৱা এটা জায়গা depart towards বুলি নকয় that is also wrong follow towards বুলি নকয় follow something directly কম follow projects directly ক'ব লাগিছিল follow towards বুলি নকয় so that is also wrong so থাকি গ'ল এটাই য'ত দুইটা কাৰেক্ট আছে tend আৰু gravitate that is option C clear so ইয়াতে tend আৰু ইয়াতে gravitate understood those were 10 questions for today's mock paper or today's model paper as we call it paper number 2 question number 11 12 13 14 15 ইয়াতে আপোনালোকৰ pdf টো পাব ইয়াতে চাই লওক এইকেইটা কোৱেশ্চন আছে 11 12 13 ইয়াতে কোৱেশ্চন প্যাটাৰ্নটো চেঞ্জ হৈছে 13 ত right 14 and 15 এইকেইটাৰ আপোনালোকে pdf টো ডাউনলোড কৰিব টেলিগ্ৰাম গ্ৰুপটোত and টেলিগ্ৰাম গ্ৰুপটোৰ পৰা ডাউনলোড কৰি সলভ কৰি ৰাখিব অহা কালিৰ ভিতৰত মই টেলিগ্ৰাম গ্ৰুপতে আনসাৰছ কেইটা সাবমিট কৰি দিম আপোনালোকে চেক কৰি চাব আপোনালোকে কাৰেক্ট আনসাৰ কেইটা পালে নাই ঠিক আছে এভৰিবডি লগ পাম নেক্সট ক্লাছটোত তেতিয়ালৈকে আপোনালোকে যদি আৰু 24/7 ৰ চেনেলটো চাইছে ভিডিওটো যদি ভাল পাইছে লাইক কৰিব ভিডিওটো কমেন্ট কৰিব আপোনালোকে কেইটা আনসাৰছ কাৰেক্ট কৰিব পাৰিলে আজি এই মডেল পেপাৰখনত and yes আপোনালোকে যদি আমাৰ এপৰ মাধ্যমেৰে আৰু 24/7 ৰ এপৰ মাধ্যমেৰে আমাৰ যি কোনো কোৰ্সেস জয়েন কৰিছে কেজনমান ষ্টুডেন্টে আজিও কৈছিলে টেলিগ্ৰাম গ্ৰুপ আমাৰ আৰু 24/7 এপৰ কোৰ্সৰ কথা তেওঁলোকে জয়েন কৰি থোৱা আছে সো আপোনালোকে যদি জয়েন কৰিব বিচাৰিছে তাহলে আমাৰ এই ব্যাচেছত আজিৰ পৰা মহাসংগ্ৰাম ব্যাচটো ষ্টাৰ্ট হৈছে মিশন মহাসংগ্ৰাম ব্যাচটো আহি আছে অতি সোনকালে আপোনালোকে হেতুত যদি জয়েন কৰিব বিচাৰিছে জয়েন কৰিব পাৰে এতিয়া এডিআৰইৰ বাবে বৃহৎ এটা পৰীক্ষা আৰু বহুতেই ইম্পৰ্টেন্ট ব্যাচ এটা আমাৰ ষ্টাৰ্ট হৈছে আজিৰ পৰা এটা আৰু কেইমানৰ ভিতৰত নেক্সট ব্যাচটো ষ্টাৰ্ট হৈ যাব সো জয়েন টুডে আৰু 24/7 ৰ এপটো মাধ্যমেৰে এপ লিংক ইজ ইন দ্য ডিসক্ৰিপশন বক্স বিলো দিস ভিডিও আৰু এপটো যদি আপোনালোকে কোৰ্সেস জয়েন কৰে কোড এটা মই কৈ থৈছো এই কোডটো আপোনালোক হেল্প কৰিব টু গেট দ্য কোৰ্সেস এট দ্য মোষ্ট ডিসকাউন্টেড প্ৰাইসেস কোডটো হৈছে y577 এই কোডটো আপোনালোকে লিখি ৰাখক যাতে আপোনালোকে হাইয়েষ্ট ডিসকাউন্টেড প্ৰাইসেছত জয়েন কৰিব পাৰে আমাৰ ব্যাচেছ বিলাকত y577 is my code so that you do not have to pay anything extra when you join any of our courses আৰু এই কোডটোৰ লগতে মই কৈ দিছো y577 কোডটোৰ হেকত আপোনালোকে যদি s alphabetটো এড কৰি দিয়ে কোৰ্সৰ বাহিৰে তেতিয়া আপোনালোকে কিতাপ মক টেষ্ট বা প্ৰেক্টিস পেপাৰছ ললে এই কোডটো ইউজ কৰিব পাৰিব y577s এটো আপোনালোক দিব হাইয়েষ্ট ডিসকাউন্টস on these other things apart from the courses ঠিক আছে কোডটো মন ৰখাটো অতিকৈ সহজ কিউকি পঢ়েंगे साथ साथ with Shubham sir's code y577 লগ পাম সন্ধিয়া 5টা বজাত ইংৰাজী ক্লাছৰ বাবে সোমবাৰৰ পৰা শনিবাৰলৈকে and yes চেনেলটো আপোনালোকে এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব বাটনটো জিলিকি আছে চাগে তলত ৰেড বাটনটো ক্লিক কৰি দিব আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা লগ পাম নেক্সট ক্লাছৰ এভৰিবডি টিল দেন টেক কেয়াৰ